খিলঞ্জীয়া মানুহৰ অস্তিত্ব ৰক্ষাৰ কাৰণে আমি সমষ্টি পুনৰ নিৰ্ধাৰণ গোটেই প্ৰক্ৰিয়াটোক আমি আদৰণি জনাইছিলোঁ আৰু 2001 চনত ভিত্তিবৰ্ষ কৰি যে সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়া আগবঢ়াই লৈ গৈছিল আমি ছাত্ৰ সন্থাই স্পষ্টভাৱে এই গোটেই বিষয়টো আদৰণি জনাইছিলোঁ কাৰণ আমি দেখিবলৈ পাইছোঁ যে সমগ্ৰ অসমত আচলতে জনবিন্যাসৰ যি পৰিৱৰ্তন জনবিন্যাসে আচলতে বিভিন্ন ঠাইত যিধৰণে প্ৰভাৱ পেলাইছে সেই প্ৰভাৱৰ পৰা এটা কথা লক্ষ্য কৰিব পাৰি যে অসমীয়া মানুহৰ হাতত মূল খিলঞ্জীয়া মানুহৰ হাতত ৰাজনৈতিক যিটো অধিকাৰ সেই অধিকাৰটো খৰ্ব হোৱা আমি দেখিবলৈ পাইছোঁ আৰু সৰ্বকালৰ কাৰণে যাতে ৰাজনৈতিক অধিকাৰ অসমীয়া খিলঞ্জীয়া মানুহৰ হাতত থাকে সেই কথাটো নিশ্চিত কৰিবৰ কাৰণে সমষ্টি পুনৰ নিৰ্ধাৰণ বিষয়টো অতি জৰুৰী আছিল আৰু যেতিয়া সমষ্টি পুনৰ নিৰ্ধাৰণৰ কথা বতৰা ওলালে তেতিয়া 2001 চনক ভিত্তিবৰ্ষ হিচাপে লোৱা হ'ল তেতিয়া আমি স্পষ্টভাৱে নিৰ্বাচনী আয়োগক যেতিয়া লগ কৰা হৈছিল 27 মাৰ্চ তাৰিখে আমি সেই সময়ত নিৰ্বাচনী আয়োগৰ আগত আমি স্পষ্টকৈ কৈছিলোঁ যে যিসমূহ ঠাইত জনবিন্যাসৰ সালসলনি হৈছে জনবিন্যাসে প্ৰভাৱ পেলাইছে খিলঞ্জীয়া মানুহৰ নিৰ্ণায়ক অধিকাৰ নিৰ্ণায়ক যি ভূমিকা খৰ্ব কৰিছে সেই ঠাইসমূহত সমষ্টি পুনৰ নিৰ্ধাৰণৰ জৰিয়তে নিৰ্ণায়ক ভোটাধিকাৰ মুখ্যমন্ত্ৰী ভঙা পতা চৰকাৰ ভঙা পতা এই আটাইবিলাক খিলঞ্জীয়া মানুহৰ হাতত যাতে থাকে তাৰ ব্যৱস্থা কৰিব লাগে আৰু সেইধৰণে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়াটো আগবাঢ়িব লাগে আৰু যিসমূহ ঠাইত উজনি অসমৰ বিশেষকৈ ডিব্ৰুগড় তিনিচুকীয়া লখিমপুৰ ধেমাজি এনেকুৱাকৈ ধৰি যিসমূহ জিলা আছে যিসমূহ জিলাত জনসংখ্যাৰ বিস্ফোৰণে বা জনসংখ্যাৰ জনবিন্যাস পৰিৱৰ্তনে বিশেষভাৱে প্ৰভাৱ পেলোৱা নাই এতিয়াও খিলঞ্জীয়া মানুহৰ হাতত ৰাজনৈতিক নিৰ্ণায়ক অধিকাৰ আছে সেই ঠাইসমূহত সমষ্টি পুনৰ নিৰ্ধাৰণ কৰোঁতে নিজৰ জিলাসমূহৰ ভিতৰতে সমষ্টিৰ সালসলনি কৰিব লাগে যাতে কোনো কাৰণত খিলঞ্জীয়া অধ্যুষিত সমষ্টিসমূহ যাতে কাটিব নোৱাৰে সেই কথাৰ ওপৰত নজৰ ৰাখিব লাগে খচৰা ওলালে 20 জুন তাৰিখে খচৰাত আমি খচৰাখন পুংখানুপুংখভাৱে অধ্যয়ন কৰিছোঁ বিভিন্ন ব্যক্তিৰ লগত আমি আলোচনা কৰিছোঁ এই বিষয়ত যিসকল বিশেষ আমাৰ বিভিন্ন শিক্ষাগুৰু ৰাজনৈতিকভাৱে যিসকলে অগ্ৰণী ভূমিকা লয় বিভিন্ন ব্যক্তিৰ লগত কথা বতৰা পাতিছোঁ সমষ্টি আমাৰ ছাত্ৰ সন্থাৰ কৰ্মীসকলে সেই সমষ্টিৰ মানুহৰ লগত কথা বতৰা পাতিছে পতাৰ পিছত আমি বিভিন্ন ধৰণৰ তথ্য সংগ্ৰহ কৰাৰ পিছত আমি দেখিবলৈ পালোঁ যে এই খচৰা যিখন খচৰা প্ৰকাশ পাইছে 20 জুন তাৰিখে সেই খচৰাখনত কিছু ইতিবাচক দিশ আছে আৰু কিছু দিশ আছে যিসমূহ দিশ আচলতে সালসলনি কৰাটো প্ৰয়োজন আছে আৰু সেই দিশসমূহ যদি সালসলনি কৰা নাযায় তেনেহ'লে বহু ঠাইত আচলতে খিলঞ্জীয়া অধ্যুষিত অঞ্চলত আচলতে নেতিবাচক প্ৰভাৱ পৰিছে যাৰ কাৰণে আমি পুনৰ যোৱাকালি যিখন আমি নিৰ্বাচনী আয়োগলৈ আমি পত্ৰ প্ৰেৰণ কৰিছোঁ সেই পত্ৰসমূহত আমাৰ যিসমূহ পৰামৰ্শ ত্ৰুটি বিচ্যুতি আমি যিখিনি দেখিছোঁ সেই ত্ৰুটি বিচ্যুতিখিনি আমি সানিবিষ্ট কৰি যোৱাকালি আমাৰ যিখন স্মাৰক পত্ৰ আমি নিৰ্বাচনী আয়োগলৈ প্ৰেৰণ কৰিছোঁ এতিয়া আমি শেহতীয়াকৈ দেখিবলৈ পাইছোঁ যে উজনি অসমত ধেমাজি জিলাত লখিমপুৰ জিলা তিনিচুকীয়া জিলাত এটাকৈ সমষ্টি বৃদ্ধি পাইছে যিটো সঁচাকৈ আদৰণীয় আনহাতে অসমত অনুসূচিত জাতি অনুসূচিত জনজাতিৰ সংখ্যা ছিটৰ সংখ্যা বৃদ্ধি পাইছে অনুসূচিত জাতিৰ 8টাৰ পৰা 9টালৈ বৃদ্ধি পাইছে অনুসূচিত জনজাতিৰ 16টাৰ পৰা 19টালৈ বৃদ্ধি পাইছে এইসমূহ কথা আচলতে ইতিবাচক ইয়াৰ লগে লগে উজনি অসমত আচলতে ডিব্ৰুগড়ৰ যিটো লাহোৱাল সমষ্টি ঐতিহাসিক লাহোৱাল সমষ্টিটো 1957 চনতে গঠন কৰা হৈছিল আৰু এই লাহোৱাল সমষ্টিটোত বিশেষভাৱে মটক জনগোষ্ঠীৰ লোকৰ এটা অধ্যুষিত অঞ্চল আছিল সমপৰিমাণে চাহ জনগোষ্ঠীয় লোক আহোম চুতীয়া কোচ ৰাজবংশী এই সকলোবিলাক লোকে তাত বসবাস কৰি আছিল আৰু নিৰ্ণায়ক ভোটাধিকাৰ আচলতে মটক জনগোষ্ঠীৰ হাতত আছিল আৰু 1957 চনতে স্থাপন হোৱা এই ঐতিহাসিক লাহোৱাল সমষ্টিটো বিলুপ্তি কৰাৰ কোনো আচলতে যুক্তি নাছিল গতিকে আমি নিৰ্বাচনী আয়োগৰ আগত পৰামৰ্শ আগবঢ়াইছোঁ উজনি অসমৰ কাৰণ আমাৰ ইয়াৰ আগৰ যিখন পৰামৰ্শৱলী আছিল বা আমাৰ পত্ৰ আছিল তাতো আমি স্পষ্টকৈ কৈছিলোঁ যিসমূহ সমষ্টিত এতিয়াও খিলঞ্জীয়া মানুহৰ হাতত নিৰ্ণায়ক ভোটাধিকাৰ আছে নিৰ্ণায়ক আচলতে ৰাজনৈতিক অধিকাৰ আছে সেইসমূহ সমষ্টি বিলুপ্তিকৰণ কৰা সেইসমূহ সমষ্টি কৰ্তন কৰা সালসলনি কৰাৰ কোনো প্ৰয়োজন নাই কিন্তু আমি দেখিবলৈ পালোঁ খিলঞ্জীয়া অধ্যুষিত মটক জনগোষ্ঠীৰ অধ্যুষিত এই লাহোৱাল সমষ্টিটো বিলুপ্তি কৰা হ'ল যিটোৰ ক্ষেত্ৰত পুনৰ বিবেচনা কৰি সেই সমষ্টিটো ঘূৰাই দিবৰ কাৰণে আমি নিৰ্বাচনী আয়োগক পৰামৰ্শ আগবঢ়াইছোঁ ইয়াৰ লগে লগে ডিব্ৰুগড় জিলাৰ আন এটা সমষ্টি চাবুৱা সমষ্টিটো এটা মটক অধ্যুষিত অঞ্চল মটক অধ্যুষিত সমষ্টি আন আন চাহ জনগোষ্ঠীকে প্ৰমুখ্য কৰি আহোম জনগোষ্ঠীকে প্ৰমুখ্য কৰি কেইবাটাও জনগোষ্ঠীৰ তাত প্ৰভাৱ আছে আৰু বিশেষকৈ নিৰ্ণায়ক অধিকাৰ মটক জনগোষ্ঠীতে তাত বহন কৰি আছিল কিন্তু আমি দেখিবলৈ পালোঁ এই খচৰাখনত এই চাবুৱা সমষ্টিৰ অন্তৰ্গত তিনিচুকীয়া জিলাৰ প্ৰায় 8টাকৈ পঞ্চায়ত বৰগুৰি পঞ্চায়ত বজালিতলী পানীতোলা বৰুৱাগোলা খামটি গোৱাল
গটং আৰু গুইজান আৰু ডিমৰুগুৰিকে ধৰি আঠটা পঞ্চায়তৰ প্ৰায় 86,357 গৰাকী মটক জনগোষ্ঠীৰ ভোটাৰক চাবুৱা সমষ্টিৰ পৰা অতৰাই মাকুম সমষ্টিলৈ নিয়া হ'ল। অৰ্থাৎ চাবুৱা সমষ্টি তেখেতসকল আছিল, মাজত তিনিচুকীয়া সমষ্টিটো বাদ দি তেখেতসকলক মাকুম সমষ্টিলৈ অন্তৰ্ভুক্ত কৰা হ'ল। আৰু মাকুম যিটো নতুনকৈ সমষ্টি সৃষ্টি কৰিছে, এই সমষ্টিটো বিশেষকৈ মৰাণ জনগোষ্ঠীসকলৰ এটা অধ্যুষিত অঞ্চল। এই জনগোষ্ঠীটোত পুনৰ এই 86,000 ভোট নিয়াটো কোনো প্ৰয়োজন নাছিল। তাৰ পৰিৱৰ্তে চাবুৱা সমষ্টিটোত নিৰ্ণায়ক ভূমিকা লৈ থকা মটক জনগোষ্ঠীৰ এই 86,000 ভোট আচলতে চাবুৱা সমষ্টিত থকাটো প্ৰয়োজন আছিল, যি ক্ষেত্ৰত এইটো পুনৰ শুধৰণি কৰিবৰ কাৰণে আমি নিৰ্বাচনী আয়োগক পৰামৰ্শ দিছো। আৰু যিটো আচলতে ৰাইজেও এই দাবীটো উত্থাপন কৰি আছে, কাৰণ এটা সমষ্টিত 86,000 খিলঞ্জীয়া জনগোষ্ঠীয় ভোট থাকিব আৰু সেই ভোটখিনি তাৰ পৰা আঁতৰাই আন এটা জনগোষ্ঠীয় সমষ্টিলৈ লৈ যাব, তেতিয়াহ'লে চাবুৱা সমষ্টিটো আচলতে খিলঞ্জীয়া মানুহৰ এটা প্ৰভাৱ পৰিব, সেই কথাটো স্পষ্ট হৈছে। গতিকে এই ক্ষেত্ৰত আমি নিৰ্বাচনী আয়োগক পৰামৰ্শ আগবঢ়াইছো। আনহাতে টিংখং সমষ্টিৰ ক্ষেত্ৰতো এক অনুৰূপ ধৰণৰ ব্যৱস্থা হৈছে। টিংখং সমষ্টিৰ বহু খিলঞ্জীয়া মানুহক তেখেতসকলক মৰাণ সমষ্টি, নাহৰকটীয়া সমষ্টি আৰু আন আন সমষ্টিলৈ স্থানান্তৰ কৰা হৈছে, যাৰ কাৰণে টিংখং সমষ্টিৰ এটা খিলঞ্জীয়া অধ্যুষিত সমষ্টি ইয়াত এক বিৰূপ প্ৰতিক্ৰিয়া বা বিৰূপ প্ৰভাৱ পৰা দেখা গৈছে। ইয়াৰ লগে লগে দুলীয়াজান সমষ্টি আহোম জনগোষ্ঠীয় আৰু চাহ জনগোষ্ঠীয় লোকৰ বিশেষকৈ প্ৰভাৱ আছিল আৰু আন আন জনগোষ্ঠীয় লোকৰ প্ৰভাৱ আছিল, কিন্তু ইয়াৰে অন্তৰ্গত দুটা বৃহৎ পঞ্চায়ত লেংৰাই পঞ্চায়ত আৰু ৰংচঙী পঞ্চায়ত, এই দুয়োটা পঞ্চায়তক কাটি চাবুৱা সমষ্টিলৈ স্থানান্তৰ কৰা হৈছে, যাৰ কাৰণে আচলতে আহোম জনগোষ্ঠীৰ অধ্যুষিত এই দুলীয়াজান সমষ্টিত এই যি 9,000তকৈ অধিক আহোম জনগোষ্ঠীয় ভোটাৰক হস্তান্তৰ কৰা হ'ল, ই এক আচলতে প্ৰভাৱ পেলাব। গতিকে এই বিষয়টো আমি নিৰ্বাচনী আয়োগক ব্যৱস্থা ল'বৰ কাৰণে আমি আহ্বান জনাইছো। ইয়াৰ লগে লগে শিৱসাগৰ সমষ্টি, আমি সকলোৱে জানো শিৱসাগৰ সমষ্টি এক খিলঞ্জীয়া অধ্যুষিত এখন জিলা। সেই সমষ্টিত সকলো সময়তে খিলঞ্জীয়া মানুহৰ হাতত ৰাজনৈতিকভাৱে সকলো অধিকাৰ থাকে, আৰু এই সমষ্টিত যদিও ডিমৌ সমষ্টিটো নতুনকৈ সৃষ্টি কৰা হ'ল, কিন্তু তাৰ পৰা দুটাকৈ সমষ্টি কৰ্তন কৰিলে, থাওৰা আৰু আমগুৰি, কিন্তু থাওৰাৰ পৰিৱৰ্তে ডিমৌ এটা নতুন সমষ্টি যদিও পালে, আমগুৰি সমষ্টিটো 1951 চনতে গঠন হোৱা এটা ঐতিহাসিক সমষ্টি আছিল আৰু 1951 চনতে গঠন হোৱা এই ঐতিহাসিক সমষ্টিটোক আচলতে বিলুপ্তি কৰি ইয়াত যি ধৰণৰ সকলো জাতি জনগোষ্ঠীয় ভাষা ভাষী লোকসকলৰ এটা অধ্যুষিত সমষ্টি আছিল আৰু এই সমষ্টিটো খিলঞ্জীয়া মানুহৰ এটা প্ৰভুত্ব থকা সমষ্টি আছিল আৰু এই সমষ্টিটো বিলুপ্তি আচলতে খিলঞ্জীয়া মানুহৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰিব। গতিকে এই খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব থকা এক ঐতিহাসিক 1951 চনতে গঠন হোৱা এই আমগুৰি সমষ্টিটো পুনৰ ঘূৰাই দিবৰ কাৰণে আমি নিৰ্বাচনী আয়োগক আমি পৰামৰ্শ আগবঢ়াইছো। ইয়াৰ লগে লগে শিৱসাগৰ সমষ্টিৰ ক্ষেত্ৰতো কিছু সাল সলনিৰ প্ৰয়োজন আছে। সীমাসমূহ নিৰ্ধাৰণ কৰাৰ ক্ষেত্ৰত শিৱসাগৰ সমষ্টিটো আহোম জনগোষ্ঠীয় অধ্যুষিত এটা সমষ্টি। ইয়াৰ পৰা বেতবাৰী আৰু হাঁহচৰা আৰু বেতবাৰী নামৰ দুটা ডাঙৰ পঞ্চায়ত আচলতে বহু আহোম জনগোষ্ঠীয় ভোটাৰ আৰু ইয়াৰ লগে লগে কিছু সংখ্যক খিলঞ্জীয়া মুছলমান ভোটাৰক ডিমৌ সমষ্টিলৈ লৈ যোৱাৰ লগে লগে শিৱসাগৰ সমষ্টিটোৰ যথেষ্ট প্ৰভাৱ পৰিছে। গতিকে এইসমূহ সমষ্টিত সীমা সাল সলনি কৰি মানুহক ইটো সমষ্টিৰ পৰা সিটো সমষ্টিলৈ স্থানান্তৰ কৰি এক বিপাঙত পৰিছে। গতিকে এইসমূহ সমষ্টি সীমাসমূহ সাল সলনি নকৰিলেও ইয়াত খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব থাকিব, সৰ্বকালৰ কাৰণে ৰাজনৈতিক নিৰ্ণায়ক অধিকাৰ খিলঞ্জীয়া মানুহৰ হাতত থাকিব। গতিকে এইসমূহ সমষ্টি বিলুপ্তি কৰা বা এইসমূহ সমষ্টিৰ সীমা সাল সলনি কৰাৰ ক্ষেত্ৰত বিশেষ যুক্তিযুক্ততা নাই। গতিকে এইসমূহ ক্ষেত্ৰত নিৰ্বাচনী আয়োগক ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি ইতিমধ্যে যোৱাকালি পত্ৰৰ যোগেদি আবেদন জনাইছো আৰু আপোনালোকৰ জৰিয়তে আমি অসমবাসী ৰাইজক এই কথাসমূহ আমি অৱগত কৰিব বিচাৰিছো। ইয়াৰ লগে লগে যোৰহাট সমষ্টিটো সীমা নিৰ্ধাৰণৰ ক্ষেত্ৰত যথেষ্ট আচলতে ৰাইজৰ অভাৱ অভিযোগ আছে, এই ক্ষেত্ৰতো ব্যৱস্থা গ্ৰহণ কৰিব লাগে। মধ্য অসম আৰু নামনি অসমৰ ক্ষেত্ৰত হাজো সমষ্টি, টিহু সমষ্টি, বঙাইগাঁও, চতিয়াকে ধৰি আন আন বহু সমষ্টিত য'ত জনবিন্যাসৰ সলনিয়ে বিশেষ প্ৰভাৱ পেলোৱা নাই, সেইসমূহ সমষ্টিটো আচলতে সীমা নিৰ্ধাৰণৰ ক্ষেত্ৰত যথেষ্ট ধৰণৰ বেমেজালিৰ সৃষ্টি হৈছে, যিসমূহ যদি আমি পূৰা কৰি ল'ব পাৰোঁ বা ঠিক কৰি ল'ব পাৰোঁ, নিশ্চিতভাৱে আমি অধিক খিলঞ্জীয়া মানুহৰ ৰাজনৈতিক অধিকাৰ সুৰক্ষিত হ'ব। ইতিমধ্যে জনীয়া সত্ৰৰ কথা কোৱা হ'ল, জনীয়া সত্ৰখন সেই অঞ্চলৰ ৰাইজে বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত কৰিবৰ কাৰণে দাবী জনাই আছে। ইয়াৰ লগে লগে হাজোৰ যিখন আচলতে দিহিনা সত্ৰ, দামোদৰদেৱৰ যিখন দিহিনা সত্ৰ, আৰু লগে লগে ইয়াৰ আশে পাশে যিসমূহ অনুসূচিত জাতিৰ লোক আছে, প্ৰায় 10,000তকৈ অধিক অনুসূচিত জাতিৰ লোক, আৰু লগতে এই সত্ৰখন হাজো সমষ্টিক অনুসূচিত জাতিৰ এটা সমষ্টি ঘোষণা কৰা হ'ল, কিন্তু পূৰ্বৰ পৰাই হাজো সমষ্টিৰ অন্তৰ্গত সেই লোকসকলক
আৰু সেই সত্ৰখনক হাজু সমষ্টিৰ পৰা আন ৰঙিয়া সমষ্টিলৈ স্থানান্তৰ কৰা হ'ল। ৰাইজৰ ক্ষোভ আছে, গতিকে সেই সমষ্টিৰ অন্তৰ্ভুক্ত কৰিবৰ কাৰণে আমি নিৰ্বাচনী আয়োগক আহ্বান জনাইছো। ইয়াৰ লগে লগে অসমীয়া খিলঞ্জীয়া মুছলমান যিসমূহ পাঁচটা জনগোষ্ঠীক ইতিমধ্যে চৰকাৰে তেখেতসকলক খিলঞ্জীয়া মুছলমান বুলি ঘোষণা কৰিছিল, সেই পাঁচোটা খিলঞ্জীয়া মুছলমান জনগোষ্ঠীৰ আচলতে ৰাজনৈতিক অধিকাৰ খৰ্ব হৈছে, এই ক্ষেত্ৰতো বিবেচনা কৰিবৰ কাৰণে আমি আহ্বান জনাইছো। বৰাকৰ ক্ষেত্ৰতো নিৰ্বাচনী আয়োগে যিসমূহ বিধি ব্যৱস্থা আছে এই ক্ষেত্ৰত কিছু নজৰ দিব লাগে। বৰাকৰ ক্ষেত্ৰতো বৰাকৰ ৰাইজৰ কথা বতৰাৰ ওপৰত নজৰ দিবৰ কাৰণে আমি নিৰ্বাচনী আয়োগক আমাৰ স্মাৰক পত্ৰত আমি কৈছো। ইয়াৰ লগে লগে বিটিআর পাহাড়িয়া জিলা পশ্চিম কার্বি আংলঙত আসলে আসন বৃদ্ধি হয়েছে, এই আসনে খিলঞ্জীয়া মানুষের হাতত রাজনৈতিক অধিকার থাকার ক্ষেত্রে সহায় সহযোগিতা করব, ই এক ইতিবাচক কথা। ইয়ার লগে ঐতিহাসিক কারণত আসলে বহু এনেকা সমষ্টি আছে যাক সমষ্টির এটা নাম সলনি করবর কারণে সরকার তৎপর হয়েছে, আর সেই সমষ্টিবিলাকর যাক নাম আছে সেই নামবিলাক আর সমষ্টির নামটির সঙ্গে এক ইতিহাস আছে আর এক ঐতিহাসিক সমষ্টি, গতি এই সমষ্টিবিলাকর নাম সলনি করার ক্ষেত্রে যাতে ঐতিহ্য কোনো কারণে ম্লান নপরে, ঐতিহ্য যাতে আঘাত নাহানে তার কারণে ব্যবস্থা গ্রহণ করব লাগে। আর রাইজে যত প্রতিবাদ করেছে সমষ্টিসমূহ নাম সলনি করার ক্ষেত্রে যত আপত্তি করেছে সেই সমূহ সমষ্টির নাম সলনি করার ক্ষেত্রে নির্বাচনী আয়োগে বিহিত ব্যবস্থা লবর কারণেও আমি আমার যখন স্মারক পত্র সেই পত্রত আমি উল্লেখ করছো। আর পুনর্বার অহা 21 তারিখে যেটা নির্বাচনী আয়োগ অসমলৈ আহিব আমি ছাত্র সন্থায় নিশ্চিতভাবে নির্বাচনী আয়োগক লগ করিম, আর বিশদভাবে আমি গোটেই কথা বতরাখিনি আমি তেখেতসকলৰ আগত উত্থাপন করিম। ছাত্র সন্থার আমার এটা স্পষ্ট কথা, 2001 চনের লোকপিয়লর ভিত্তিত সমষ্টি পুনর্নির্ধারণের গোটেই প্রক্রিয়াটো হয়েছে, এই বিষয়টা আমি আদরণি জানাইছো। আর এই কারণে আদরণি জানাইছো সমগ্র অসমত রাজনৈতিক যে পথ সেই পথ পরিবর্তন হয়েছে, আর ইয়ার মূল কারণ হয়েছে হওয়া জনবিন্যাসর যে সাংঘাতিক পরিবর্তন, সেই জনবিন্যাসর সাংঘাতিক পরিবর্তনে খিলঞ্জীয়া মানুষের অধিকার রাজনৈতিক অধিকার নির্ণায়ক ভূমিকা লওয়ার ক্ষেত্রে বিভিন্ন ধরনের বাধার সৃষ্টি করেছে, গতি সর্বকালের কারণে খিলঞ্জীয়া মানুষের হাতে যাতে রাজনৈতিক অধিকার অটুট থাকে তার কারণে সমষ্টি পুনর্নির্ধারণ করাটা প্রয়োজনীয়, আর এই ক্ষেত্রে সর্বকালের কারণে খিলঞ্জীয়া মানুষের হাতত রাজনৈতিক অধিকার সর্বকালের কারণে থাকাকি সমষ্টি পুনর্নির্ধারণ হব লাগে, এই বিষয়টি আমি ছাত্র সন্থায় স্পষ্টভাবে আমার মত পোষণ করছি।